ফ্ৰেণ্ড বহু দিনৰ পৰা মোৰ ওচৰত কিছুমান কমেণ্ট আহি আছে যে যদি আমাৰ চৰকাৰী চাকৰি নাথাকে বা মাটি বাৰীৰ কিবা কাগজ পত্ৰ নাথাকে তেনেহ'লে আমি পাৰ্চনেল লোন ল'ব পাৰিমনে তো হেল্ল' ফ্ৰেণ্ড মই চাইদুল আৰু আপোনালোকে চাই আছে ৱেট অনলাইন ইউটিউব চেনেল ফ্ৰেণ্ড আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকৰ লগত আলোচনা কৰিম দুটা এপছৰ বিষয়ে এই দুটা এপছৰ মাধ্যমত যদিও আপোনাৰ চৰকাৰী চাকৰি নাথাকে বা মাটি বাৰীৰ কিবা কাগজ পত্ৰ নাথাকে তথাপিও আপুনি ল'ব পাৰিব 3 লাখ লৈকে পাৰ্চনেল লোন তো ব্লগ পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপুনি যদি এতিয়াও আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু কাষলৈ অহা টিলিংগাটো এবাৰ বজাই দিব এই লোনটো পাবলৈ আপুনি প্ৰথমে আপোনাৰ মোবাইলত এটা এপ্লিকেশ্যন ইনষ্টল কৰিব লাগিব এপ্লিকেশ্যনটোৰ নাম হৈছে ইনষ্টেণ্ট পাৰ্চনেল লোন অনলাইন এপ লেজি পে আপুনি এই এপ্লিকেশ্যনটো প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰিব পাৰে অথবা মই ভিডিঅ' ডেছক্ৰিপশ্যনত ইয়াৰ লিংক দি দিম আপুনি তাৰ পৰা ডাউনলোড কৰি ল'ব এই এপ্লিকেশ্যনটো আপোনাৰ মোবাইলত ইনষ্টল হৈ যোৱাৰ পিছত আপুনি চিম্পলি ইয়াক অ'পেন কৰিব অ'পেন হৈ যোৱাৰ পিছত গেট ষ্টাৰ্টত ক্লিক কৰি দিব গেট ষ্টাৰ্টত ক্লিক কৰি দিয়াৰ পিছত আপুনি নেক্সটত ক্লিক কৰিব আৰু এলাউ কৰি দিব এলাউ কৰি দিয়াৰ পিছত ইয়াত আপোনাৰ ফোন নম্বৰটো দিব ইয়াত যিটো ফোন নম্বৰ দিব এই ফোন নম্বৰত এটা OTP আহিব এই OTPটো আপুনি এণ্টাৰ কৰিব লাগিব গতিকে ইয়াত যিটো নম্বৰ দিব সেই নম্বৰটো শুদ্ধকৈ দিব ইয়াৰ পিছত নেক্সটত ক্লিক কৰি দিব আৰু নেক্সটত ক্লিক কৰি দিয়াৰ পিছত অলপ সময় ৱেইট কৰিব আপোনাৰ মোবাইলত এটা OTP আহিব এই OTPটো আপুনি এণ্টাৰ কৰিব লাগিব ইয়াৰ OTPটো ভেৰিফাই হৈ গ'ল ইয়াৰ পিছত ইয়াত আপোনাৰ নামটো দিব আপোনাৰ পেন কাৰ্ডত যেনেদৰে নামটো আছে ঠিক তেনেদৰে ইয়াত নামটো দি দিব নামটো দিয়াৰ পিছত ইয়াত আপোনাৰ ইমেইল আইডিটো দি দিব ইয়াৰ পিছত নেক্সটত ক্লিক কৰি দিব নেক্সটত ক্লিক কৰি দিয়াৰ পিছত ইয়াত অপশ্যন কেইটা আহি যাব যে ইনষ্টেণ্ট পাৰ্চনেল লোন ইয়াৰ পিছত পে লেটাৰ EMI আপুনি ইনষ্টেণ্ট পাৰ্চনেল লোনত ক্লিক কৰিব আৰু গেট ষ্টাৰ্টত ক্লিক কৰি দিব ইয়াৰ পিছত ইয়াত আপোনাৰ ইনফৰমেশ্যন কেইটা দিব লাগিব প্ৰথমতে আপোনাৰ পেন কাৰ্ড নাম্বাৰটো দিব ইয়াৰ পিছত নেম এজ পাৰ পেন কাৰ্ড আপোনাৰ পেন কাৰ্ডত যেনেদৰে আপোনাৰ নামটো উল্লেখ আছে ঠিক তেনেদৰে দিব ইয়াৰ পিছত ডেট অফ বাৰ্থটো দিব ইয়াৰ পিছত জেণ্ডাৰ চিলেক্ট কৰিব আৰু হোৱাট ইজ ইয়ৰ এমপ্লয়ী ষ্টেটাছ আপুনি চেলাৰিড নে আদাৰ্ছ আপোনাৰ ইনকামটো কেনেদৰে হয় সেইটো আপুনি চিলেক্ট কৰি ল'ব যদি আপুনি কোনো চৰকাৰী চাকৰি কৰি আছে তেনেহ'লে চেলাৰিডটো চিলেক্ট কৰিব নহ'লে আপুনি আদাৰ্ছত ক্লিক কৰি দিব ইয়াৰ পিছত হোৱাট ইজ ইয়ৰ মান্থলি ইনকাম আপোনাৰ মাহেকীয়া ইনকাম কিমান টকা সেইটো আপুনি ইয়াৰ পৰা চিলেক্ট কৰি ল'ব যদি আপোনাৰ 0ৰ পৰা 30,000 লৈকে হয় তেনেহ'লে আপুনি প্ৰথমটো চিলেক্ট কৰিব ইয়াৰ পিছত যদি আপোনাৰ 30,000ত পৰা যদি 60,000 হয় তেনেহ'লে এইটো চিলেক্ট কৰিব ইয়াৰ পিছত আপোনাৰ পিন কোড নাম্বাৰটো দিব সিটি ঘৰ নম্বৰ বা বিল্ডিং নম্বৰ ইয়াৰ পিছত লোকেলিটি এৰিয়া বা ষ্ট্ৰীট এইকেইটা দি আপুনি ইয়াত এটা টিক মাৰ্ক লগাই নেক্সটত ক্লিক কৰি দিব নেক্সটত ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা দেখুৱাব যে প্লিজ প্ৰভাইড ইয়ৰ লোকেশ্যন টু গেট দ্য বেষ্ট ক্ৰেডিট লিমিট আপুনি যদি আৰু বেষ্ট ক্ৰেডিট লিমিট পাব বিচাৰে তেনেহ'লে আপুনি আপোনাৰ লোকেশ্যনটো অন কৰিব লাগিব সেইকাৰণে আপুনি অকেত ক্লিক কৰি দিব অকেত ক্লিক কৰি দিয়াৰ পিছত আকৌ অকে কৰি দিব ইয়াৰ পিছত অলপ সময় ৱেইট কৰিব আপুনি আপোনাৰ এই ডিটেইলছ কেইটা দি দিয়াৰ পিছত আপুনি কিছু সময় ৱেইট কৰিব লাগিব আৰু যেতিয়া আপোনাৰ প্ৰফাইলটো এপ্ৰুভ হৈ যাব তেতিয়া আপুনি এই লোনটো গ্ৰহণ কৰিব পাৰিব তো আজিৰ ভিডিঅ'টোত মাত্ৰ এইখিনিয়ে আশা কৰোঁ ভিডিঅ'টো চাই ভাল লাগিছে যদি সঁচাই ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আপুনি যদি এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব